হেল্লো বন্ধুসকল, কেনে আছে? আশা কৰিছোঁ ভালেই। আপুনি চাই আছে আছামিজ ইউটিউব। মই আহমেদ আছোঁ আপোনাৰ লগত। এই ভিডিঅ'টোত আজি দেখুৱাম যে আপুনি কেনেকৈ মেনুৱেলি নেটৱৰ্ক ছেটিং কৰিব। মই আগৰ ভিডিঅ'টোত দেখুৱাইছোঁ যে কেনেকৈ 4G 3G চেঞ্জ কৰি আপোনাৰ ইণ্টাৰনেট চলতে অলপ সুবিধাজনক কৰিব পাৰি। সেইটোৰ লগতে ৰিলেটেড, সেইকাৰণে ভিডিঅ'টো মই বনাই আছোঁ। আৰু আপুনি যদি চাব বিচাৰে আগৰ ভিডিঅ'টো চাব পাৰিব। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনাক কওঁ, যদিহে আপুনি আমাৰ এই চেনেলটোৰ নতুন দৰ্শক, এইটো ভিডিঅ' চাই আছে, তেতিয়াহ'লে ভিডিঅ'টোৰ তলত থকা ৰঙা আখৰেৰে লেখা ছাবস্ক্ৰাইব, তাত ক্লিক কৰি বগা কৰি দিয়ক। লগতে পাব এটা বেল আইকন, সেইটোকো ক্লিক কৰি ৰাখিব, কিয়নো পৰৱৰ্তী ভিডিঅ'ত যিবিলাক দিম সেইবিলাক সকলোতকৈ আপুনি আগত চাব পাৰিব। তেতিয়াহ'লে বলক আপুনি চিধা আপোনাৰ মোবাইলৰ ছেটিঙলৈ গুচি যাওক। এইটো ছেটিঙত ক্লিক কৰিব। ছেটিঙত ক্লিক কৰাৰ পিছত আপুনি ইয়াতে আপুনি মোৰত ক্লিক কৰক। এতিয়া আপুনি দেখিছে মোবাইল নেটৱৰ্ক, আপুনি এবাৰ ইয়াতে ক্লিক কৰিব। এতিয়া আপুনি একদম তলত দেখিছে নেটৱৰ্ক অপাৰেটৰ। হয়তো আপোনাৰ যদি ডিভাইচ অনুসৰি চিষ্টেমটো বেলেগকেও থাকে, আপুনি নেটৱৰ্ক অপাৰেটৰটো চাই ল'ব, তাত ক্লিক কৰিব। মই ক্লিক কৰিলোঁ। এতিয়া দেখিছে তলত চইচ অট'মেটিকলি, এইটো সকলোৱে কৰি ৰাখে। আৰু এইটো কৰি ৰখাৰ কাৰণে সকলোৰে এটাই সমস্যা, নেট নাই, টাৱাৰ নাই। অট'মেটিকটো হ'লে কি হয়, আমাৰ সকলো সময়তে এইটো কেতিয়াবা 2G কেতিয়াবা 3G এনেকৈ আপ ডাউন হৈ থাকে, আৰু আমাৰ ফোন কলতো কেতিয়াবা দিগদাৰ হয়। এতিয়া আপুনি ওপৰত দেখিছে চাৰ্চ নেটৱৰ্ক, আপুনি এইবাৰ ইয়াতে ক্লিক কৰক। ইয়াত ক্লিক কৰাৰ পিছত এনেকৈ চাৰ্জিং হৈ থাকিব। চাৰ্জিংটো হওঁতে অলপ সময় লাগিব পাৰে। আপুনি দেখিছে এতিয়া যিকেইটা আমাৰ ইয়াত নেটৱৰ্ক আছে, এয়াৰটেল, ভোডাফোন, চেলৱান, ইণ্ডিয়া, জিঅ', ৰিলায়েন্স। আপুনি ইয়াতে আপোনাৰ যিটো অপাৰেটৰ সেইটো আপুনি চিলেক্ট কৰিব। চিলেক্ট কৰাৰ পিছত আপোনাৰ সেইটো নেটৱৰ্কৰে ফিক্স হৈ যাব। হয়তো তেতিয়া আপুনি গম পাব যে কোনখিনি জেগাত আপোনাক কেতিয়া আপোনাৰ ঘৰতে হওক বা কিমান টাৱাৰ পাই আছে। যেতিয়া দেখিব যে একেবাৰে নাই, আপোনাৰ টাৱাৰ নেটৰ ছিগনেলটোই গায়ব হৈ যাব। আপুনি আৰু যেতিয়া পাব, অলপ পালেও আপুনি বঢ়িয়াকৈ ফোন কৰাত বা সকলো হেৰি পাই থাকিব। তো এতিয়া মোৰ এয়াৰটেল, ইণ্ডিয়া এয়াৰটেল, মই ইণ্ডিয়া এয়াৰটেল চিলেক্ট কৰিলোঁ। মোৰ ৰেজিষ্টাৰ অন নেটৱৰ্ক, মোৰ মেনুৱেলি ৰেজিষ্টাৰ হৈ গ'ল। আপুনি এনেকৈ কৰি ল'ব। তাৰপিছত দেখিব আপোনাৰ ফোনটো কেনেকৈ চলে। তো বন্ধু, যদি ভিডিঅ'টো চাই কিনে আপুনি কিবা শিকিব পাৰিছে, জানিব পাৰিছে বা ভাল লাগিছে, তেতিয়াহ'লে এটা লাইক কৰক। আৰু যদি আপুনি ভাল লগা নাই, ভিডিঅ'টো ফেক বুলি অনুভৱ হয়, তেতিয়াহ'লে এটা ডিছলাইক কৰিব পাৰিব। আৰু যদি আপুনি বন্ধুলৈ পঠোৱাৰ কাৰণে আপুনি শ্বেয়াৰ কৰিব। পৰৱৰ্তী ভিডিঅ'ত আপোনাক নতুন কিবা এটা লৈ লগ পাম। আৰু এটা কথা কওঁ যে কেইদিনমানৰ পৰা মোৰ মোবাইলত মেছেজ আহি আছে LT ভল্টি এনেবল কৰাৰ কাৰণে। সেই মেছেজটোত হয়তো পৰৱৰ্তী ভিডিঅ'টো মই এইটো সম্পৰ্কে ভিডিঅ' বনাই দেখাবলৈ চেষ্টা কৰিম। তেতিয়ালৈকে ভালে থাকক, সুখে থাকক। বাই বাই।